নমস্কাৰ বন্ধুসকল এইচ কিটচেনলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি আমি বনাম বুটৰ দাইল আৰু পুৰি গতিকে আজি আমি বুটৰ দাইলখিনি কেনেকৈ বনাম তাকে দেখাম আৰু তাৰ কাৰণে আমি কাটি লৈছোঁ দুটা সৰু বিলাহী এইখিনি আমাৰ আদা বটা আছিলে আদা নহৰু আৰু তাতে জলকীয়া চাৰিটা পটি লৈছোঁ এইখিনি আমাৰ পিঁয়াজ কাটি লৈছোঁ একদম মিহি মিহিকৈ কাটি লৈছোঁ পাতল পাতলকৈ আৰু এইখিনি তেজপাত আমি এইখিনি দালিখিনি বইল কৰি লৈছোঁ আৰু সিজি গৈছে কি ধুনীয়াকৈ সিজি গৈছে আপোনালোকক দেখাই আছোঁ ৰ'ব চাওক কি ধুনীয়াকৈ সিজি গৈছে আপোনালোকেও তেনেকৈ সিজাব আৰু হয়তো কাৰোবাৰ নিসিজিব পাৰে আপোনালোকে তাত অলপমান নিমখ দি প্ৰেছাৰ কুকাৰত দি দিব ধুনীয়াকৈ সিজি যাব এতিয়া কেৰাহীটো আমি দি দিছোঁ কেৰাহীটো গৰম হোৱাৰ লগে লগে আমি তেজপাত এখন দি দিছোঁ আমি একদম চিম্পুল বনাওঁ যাতে কোনো ধৰণৰ আমাৰ স্বাস্থ্যৰ ক্ষতি নহয় আৰু লগতে আমাৰ সেইখিনি আমাৰ স্বাস্থ্যৰ কাৰণে যাতে উপকাৰ হয় আৰু বহুতে বহুত মছলা খায় কিন্তু আমি একদম খুব কম সংখ্যক মছলা দিয়ে একদম ঘৰতে যাতে ধুনীয়াকৈ চবেই বনাব পাৰে আমি সেইধৰণে আমি ভিডিঅ'খিনি আমি বনাই দিওঁ অকণমান স্বাস্থ্যটো ভালে ৰাখিব লাগিব ন ভৱিষ্যতলৈকে খাই থাকিব লাগিব বেছি মছলা হ'লে কাৰো ডাঙৰ ন গতিকে এইখিনি আমি পিঁয়াজখিনি দি লৈছোঁ আৰু এনেকৈ সিজাই লৈছোঁ আমি তেলখিনি অলপমান দি লৈছোঁ আৰু বহুত বেছি আমি তেল ব্যৱহাৰ নকৰাটো ভাল গতিকে আমি তেনেকৈ অলপমান পিঁয়াজখিনি সিজিব দিম আৰু পিঁয়াজখিনি অলপমান কালাৰটো হ'ব দিম আৰু এই যে আমাৰ দেখা পাইছে আপোনালোকে আমাৰ কালাৰখিনি হৈ গৈছে আৰু কালাৰখিনি হোৱাৰ লগে লগে আমাৰ তাৰমানে কি কয় আমি ইয়াতে বিলাহীখিনি কাটি দিম বিলাহীখিনি আমি সৰু সৰুকৈ কাটি লৈছোঁ আপোনালোকেও তেনেকৈ কাটি ল'ব পাৰে বিলাহী আৰু ভাল বিলাহী হ'লে যেনেকৈ দিলেও সিজিব আপোনালোকে পেষ্ট বনায়ো দিব পাৰে আমি যিহেতু বহুতো শৰীৰটো নাথাকিবও পাৰে ছিম্পুলকৈ বনাম গতিকে সেইকাৰণে আমি সেইখিনি তেনেকৈ কাটি লৈছোঁ সেইখিনি আমি অলপ টাইম সিজিব দিম আৰু অলপ টাইম সিজি থাকক সেই বস্তুখিনি গতিকে আমি তেতিয়ালৈকে অলপমান ঘূৰি আহোঁ আৰু বাহিৰৰ পৰা অলপমান আহোঁ আৰু আপোনালোকে অলপমান চাই থাকক গতিকে তেনেকৈ অলপমান দিলোঁ যে সিজি আছে ইয়াতে আপোনালোকৰ ইয়াতে তাৰমানে নিমখখিনি মই দি লৈছোঁ দেই তাৰমানে নিমখখিনি দিলে কি হয় বিলাহীখিনি সোনকালে সিজি যায় গতিকে আমি আৰু যিমান সোনকালে ভিডিঅ' দীঘলীয়া হয়নো কি হ'ব গতিকে আমি সোনকালে সিজাব লাগে কাৰণ কিবা এটা বনাই থাকিলে লগাই লগ খাং খাং লাগি থাকে গতিকে সেইকাৰণে ইয়াত আমি বেছি দেৰি নকৰোঁ গতিকে এইখিনি আমি নিমখখিনিয়ে দি দিছোঁ যাতে সোনকালে সিজে এইখিনি দেখা পাইছে আপোনালোকে সিজি গৈছে প্ৰায় বিলাহীখিনি গতিকে আমি তাত এই আমাৰ আদা নহৰু আৰু জলকীয়া মই কিন্তু জলকীয়া প্ৰায় বটিয়ে দিওঁ কাৰণ জলকীয়া বতাহটো মই আগতেও কৈছোঁ যিটো বটি দিয়াৰ টেষ্ট নহয় বেলেগেই হয় গতিকে তেনেকৈ বটি দি দিছোঁ সেইখিনি অলপ টাইম সিজিব দিম আৰু যাতে অলপমান সিজে মানে নহৰু যিটো কেঁচা কেঁচা ভাপ সেই ভাপটো নহা বাতিব লাগে গতিকে তেনেকৈ আৰু মাজে মাজে মই অলপমান কেৰাহীটোত জ্বৰকৈ মানে অলপ মাৰি দিয়ক মানে যিমান বোলে চাউণ্ড হয় কেৰাহীটোত টেষ্ট বোলে সিমান বেছি হয় গতিকে চাওক সেইখিনি অলপমান সিজি গৈছে সিজি যোৱাৰ লগে লগে এইখিনি আমি সিজাই থৈ দিলোঁ এতিয়া ইয়াত আমি আমাৰ যিখিনি শুকান মছলা সেইখিনি দিম প্ৰথমতে আমি দি দি লৈছিলোঁ হালধি হালধিখিনি দি লৈছোঁ আৰু তাৰপিছত আমি ইয়াতে দিম আপোনালোকৰ আমি বহুত বেছি মছলা ইউজ নকৰোঁ সেইখিনি চিম্পুল একদম ইয়াতে আমি দিছোঁ এইখিনি আৰু জলকীয়া যিহেতু বটি দিছোঁ জলকীয়াৰ গুৰিটো নিদিওঁ এইটো আমি কাশ্মীৰী লাল মিৰ্চ দিছোঁ যাতে অলপ কালাৰটো ভাল হয় গতিকে এইটোত জ্বলা নাই এইটো আপোনাৰ কালাৰৰ কাৰণে ব্যৱহাৰ কৰিব কম দিছোঁ আধা চামুচ দি দিছোঁ তাৰপিছত এইখিনি দিয়াৰ পিছত আমি বেলেগ একো দিয়া নাই ইয়াতে জিৰা দিছোঁ জিৰাও বহুত নহয় আমি আধা চামুচ দি দিছোঁ আৰু বেলেগ একো আৰু দিব মানে ট্ৰাই কৰা নাই একদম চিম্পুল হ'ব কিন্তু বহুত টেষ্টি হয় আপোনালোকে জাষ্ট একবাৰ এনেকৈ বনাই খাব বহুত টেষ্ট হয় গতিকে এইখিনি চাওক অলপমান পানী দি দিছোঁ পানীখিনি কিহৰ কাৰণে দিছোঁ কৈ দিওঁ পানী আপোনালোকেও দি ল'ব কাৰণ পানীখিনি দিলে তাৰমানে কি হয় আপোনাৰ যিখিনি শুকান মছলাখিনি আপোনালোকৰ জ্বলি নাযায় আৰু শুকান মছলা জ্বলি গ'লে আপোনালোকৰ জ্বলা জ্বলা ভাল নালাগিব খাই গতিকে অলপমান পানী দি দিব লগালগ পানী দি অলপ টাইম এনেকৈ থাকো দিব দেখা পাব এইবিলাক চাইড দি অলপ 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 অলপকৈ তেলবিলাক ওলাইছে তেলখিনি ওলোৱাৰ লগে লগে গম পাব এইখিনি সিজি গৈছে মছলাখিনিৰ পৰা গতিকে আপোনালোকে ইয়াতে আমাৰ দালিখিনি দিছোঁ মই এইখিনি দি দিছোঁ দালিখিনি এনেকৈ উলিয়াই দি দিছোঁ আৰু কিছুমানে যদি বহুত বেছি পানী থাকি যায় এইটো তাৰমানে মই পানী কমকৈ দি অলপ বেছিকৈ সিজাইছোঁতো চ' মানে পানী বহুত বেছি নাই কিছুমানৰ পানী থাকিলে আপোনালোকে কিবা এটাত লৈ যেনেকৈ শাৰিকা মানে টাইপ কিবা এটা যদি পায় তাতে লৈ পানীখিনি উলিয়াই দিব গতিকে মানে অলপমান ভাজি ল'লে বেছি ভাল হয় বহুতে তাৰমানে কি কৰে পানীয়ে পানীয়ে শুটি তাৰমানে কি কৰি দিয়ে ডাইৰেক্ট তেলত দি দিয়ে ডালিৰ নিচিনাকৈ চ' তাৰমানে এইখিনি মই তেনেকৈ দিয়া নাই অলপমান যিহেতু ভাজি ল'ম গতিকে আৰু ভাজি যদি ল'ব পাৰে আপোনালোকে টেষ্টটো অলপ বেছি হয় গতিকে চাওক এনেকৈ এদিন বনাই খাবচোন আপোনালোকে তাৰপিছত মোক ক'ব আপোনালোকে কমেণ্ট কৰি কেনে পায় গতিকে সেইকাৰণে আমি এইখিনি চাওক আমি এনেকৈ অলপ লৰাই লৈছোঁ আৰু পৰিমাণখিনি আপোনালোকে গমেই পাইছে আৰু সিজি গৈছে কিন্তু ধুনীয়াকৈ কাৰণ নিমখো আমি বহুত বেছি দিয়া নাই কাৰণ আমি বইল কৰি থোৱা সময়তে নিমখ দি দিছিলোঁ এইখিনি এনেকৈ আমি মই খুব বেছি দুই মিনিট তিনি মিনিট ৰাখি দি দিব আৰু দুই মিনিট তিনি মিনিট ৰখাৰ পিছত যিহেতু বস্তুটো সিজায় তথাপিও আৰু মছলাখিনি অলপমান লগাৰ কাৰণে থৈ দিছিলোঁ দুই মিনিট তিনি মিনিট দিয়াৰ পিছতে এতিয়া পানীখিনি ঢালি দি দিব আপোনালোকে যদি গৰম পানী ব্যৱহাৰ কৰিব পাৰে তেতিয়া বেছি ভাল তাৰমানে কি হয় গৰম পানী ব্যৱহাৰ কৰিলে অলপ মানে এটা ভাল আৰু মানে গৰম পানী জুৰি চব্জিটোত দিব পাৰে ঠাণ্ডা পানীতকৈ গৰম পানীখিনি গতিকে আপোনালোকৰ ঠাণ্ডা পানী দিলে এনেকৈ ফেনা উঠব গতিকে এনেকৈ আপোনালোকে এই পানীখিনি দিয়াৰ পিছত এনেকৈ পাঁচ মিনিট দি যোৱাৰ পিছত আপোনালোকৰ আৰু সেই ৰেডিয়ে মই এতিয়া এই দেখাইছোঁ সেইফালেদি পুৰি বনাই আছিল গতিকে সেইখিনি মই দেখাই লৈছোঁ পুৰিখিনি ৰেডি এইযোৰ বাতিত উলিয়াই লৈছোঁ চাওক কি ধুনীয়া কালাৰ হৈছে আপোনালোকে একদিন এনেকৈ খাই চাব মছলা বহুত বেছি ইউজ নকৰিব বেছি পিছত আৰু মছলা একেদিন যিখিনি দিছোঁ সেইখিনি দিছোঁৱেই গতিকে এইধৰণে কালাৰখিনি হৈ যাব আপোনালোকৰ চাওক এই আমি পুৰি আৰু বটল দাইল এতিয়া আমাৰ ৰেচিপি ৰেডি আমি এতিয়া খাম আপোনালোকে চাওক আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব ধন্যবাদ ধন্যবাদ থেংক ইউ